হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি মই গৈ আছোঁ নগাঁও। নগাঁও বিশেষ কাৰণ মোবাইল ঠিক কৰিবৰ কাৰণে। কালি মোবাইল এটা বহুত বেয়াকৈ অৱস্থা এতিয়া কেনেকুৱা হৈ গৈছে। আৰু মোৰ ফ্ৰেণ্ডৰ দোকান গৈ আছোঁ নগাঁৱত, বহুত কম দামতে সি বহুত ধুনীয়াকৈ মোবাইলটো বনাই দিয়ে। সেইটো কাৰণে মই আমাৰ জাগিৰটো ঠিক কৰিব পাৰি, কাৰণ জাগিৰটো মই ঠিক কৰা নাই, কিন্তু নগাঁৱত গৈ আছোঁ। ঠিকে আছে, অলপ ডিছপ্লেটো বেয়া হৈ গ'ল, ডিছপ্লে ছিঙি গ'ল, আৰু বাকী ইয়াতে অলপ ক্ৰেক চেক বডি ক্ৰেক হৈ গৈছে। চাওঁ এতিয়া এইটো এনেকৈ দেখা পাই আছে, বাকী কি হয় কি নহয় চাওঁ। কালি কিন্তু এনেই ফোন কৰি মই চাইছোঁ, কিন্তু মোবাইলটো ভাল হৈছে, ঠিকে আছে, কিন্তু বাকী ডিছপ্লেটো বেয়া হৈ যোৱাৰ কাৰণে ছিঙি পেলাই আৰু ইয়াতে অলপ ক্ৰেক হৈছে। হয়তো মই ইয়াত ছেমচাং অলপ বেয়া হৈ যোৱাৰ পিছত চাওঁ কি হয় কি নহয়। বাকী নগাঁও গৈ পেলাই গৈছো আৰু সেয়ে গাইছ। আপোনালোকে আৰু শেষ লাগে মৰম দিব, ছাবস্ক্ৰাইব কৰিব, নতুন ভিডিঅ' যদি আহিছে আৰু লাইক শ্বেয়াৰ কৰি দিব। ফাইনেলি এটা চাইডে আমাৰ জাগিৰোডৰ ফ্লাইঅভাৰ যোনটো বনাইছিলে একদম এটাই যেতিয়া গাড়ী অহা যোৱা কৰিলে, আৰু এইটো চাইডে অলপ বাকী আছে, এক চাইডে কমি বনাই মাজৰখিনি বাকীখিনি মানে কমপ্লিট হৈ গ'ল, আৰু বাকী কালাৰখিনি দিব আছে, তাৰ পৰা দেখা পাইছে। ফাইনেলি আজি ফাৰ্ষ্ট টাইম যাত্ৰা কৰিলোঁ আৰু ইয়াৰ আছে আপোনাৰ যাত্ৰা কৰিলোঁ। তো তাৰপৰা আৰু ফাৰ্ষ্ট টাইম এইবাৰ নাম গ'লে হৈছে চিংজ যাত্ৰা দিগা, অপেন দিলে হৈছে সেইখিনি যাত্ৰা দিগা। তো নামৰ ৰাস্তাটো ভিডিঅ' দিনতে লৈ যাব পাৰিলে দেই, এদিন নাপাব এইটো পে ৰাখি দিলোঁ, ফিৰিব চাৰা চাহ নাম সিদিনা মানে আৰু চাৰা চাহ থাকিব দিন নজিক থাকো। তো গাইজ আপোনালোকে পৰা এনজয় কৰিব, মই আজি অকলে গৈ আছোঁ আৰু চাই থাকো। চ' গাইছ এতিয়া আহি আহি মই ৰহা পালোহি, আৰু আপোনালোকে চাওক ৰহা নতুন এটা ফ্লাইঅভাৰ থ্ৰী লাইনৰ আপোনালোকে দুই চাইডে কমপ্লিট হৈ গৈ গাড়ী অহা যাত্ৰা কৰি আছে দেখা পাইছে। আৰু আমাৰ জাগিৰাটো হোৱা নাই, আমাৰ ইয়াৰ ৰহাটো হৈ গ'ল, আমাৰ জাগিৰাটো এতিয়ালৈকে হোৱা নাই, এটা চাইডে খুলি দিছে। আৰু এইটো আপোনালোকে ইন ফিউচাৰ কেনে যদি থ্ৰী লাইন কেনে হয় মানে এইটো মানে পূৰা হৈ গ'ল আৰু, পাৰ্মানেণ্টৰ পৰা হৈ গ'ল, এতিয়া এইটো ফ্লাইঅভাৰটো মানে থ্ৰী লাইন বনাবৰ কাৰণে দৰকাৰ নাই। তো যাব পাৰ নাপালোঁ নিদিওঁ, এবাৰ থ্ৰী লাইন নিদিওঁ আৰু চিঙি জাগিৰ থ্ৰী লাইন অভাৰব্ৰিজ নহওঁ দিওঁ। আৰু এইটো অলৰেডি সোনকালে কালাৰ মৰা আছে, লাইট ষ্ট্ৰীট লাইট লাগি আছে, গাৰ্জিং কাঢ়ি যাব অহা যোৱা দিবা, এতিয়া খুব ছিলো মানে টাইম শ্বৰ্ট নহ'ব নে না, চাওঁ চাওঁ লাঞ্চ ডাঙ চাওঁ চাওঁ লীলা ক'ব জামু ফাচে নেখাই লীলা ঘূৰিব দিগাৰ খুব জামু হ'ব। আৰু পেনি ফুল ৰহা চাৰি লং সেইটো ইদিন ৰহা নাই, এদিন নাম কাম নাপাওঁ। তো পাহাৰত আপুনি নিজে নাথাকে যদি আৰু এতিয়া ফ্লাইঅভাৰ সেইটো টলগেট আহি আৰু টু নে গাখা নাচা দিগনি নহ'লে যাবা দে আৰু তাৰপৰা শুনি আছোঁ। চ' গাইজ ফাইনেলি পুৰ চালমাৰী গাঁওখনৰ ফ্লাইঅভাৰ ব্ৰিজখনতো কমপ্লিট হৈ গ'ল, মোটামুটি 90% কাম হৈ গ'ল বুলি ক'ব পাৰে, আৰু 10% কালাৰ চাম দিব আছে। আপোনালোকে চাইডে বৰ্ড চাইডে ৰাস্তাও খুলি দিছে, এফেনৰ পৰা গাড়ী আহিছে, এদিকৰ পৰা গাড়ী দিব আছে। তো তাৰ পাৰ আপুনি পুৰ চালমাৰী ক্ৰাইনেব চিঞ্জি সংগা ন ফ্লাইঅভাৰ ব্ৰিজ, আৰু খুব চিলো কম দাম দিওঁ। আৰু এটা আমাৰ ফটো চেপ চাই দিম নহয় এটা ঠাঙা মাৰ কৈ নিবু মছলা মানুহ ফটো চেপ চাম যদি তো কিবা নাখিনি কাৰণে মাৰ দিওঁ। আৰু এই ফোন আয়াই খুব চিলো লাকি ফোন, বহুতখিনি লাকি ফোন হয় বেছি শ্ৰীমাতি হ'লে এইবাৰ মানে গুমুন সংযোগ পে ফোন, আৰু আং এবে টাৱাৰে সেইদিনা লোৱাৰে এইট টাইম মানে লংঘা মানুহ পে মোবাইল কওঁ সেইদিন মানে তোমাৰ কিৰাও দিওঁ কি থওঁ আৰু আলি থওঁ আবি থওঁ তো মানে লাকিলি মানে পে মাদাৰ বুদ্ধ পিঞ্চা আৰু খনে আং টেষ্ট ৰিগাওঁ আৰু ফোন নিদিওঁ, ফোনবোৰ কলিং নিদিওঁ, খালি ডিছপ্লে কিৰাও দিব। তো এটা পেনিখন আগতে নগাঁও নিদিলোঁ আৰু নগাঁও ফিঅনে কাৰণ হওঁ ফু খুব চিধি লওঁ মানে কম দামত কোমল কোৱালিটি মাল ৰকম মানুহ আৰু পু হ'লচেল হ'লচেল মাৰ্কেট আৰু আহে ন জাগিৰত, জাগিৰত লওঁ আং মোবাইল গঞ্জা নাকামাও আৰু জাগিৰৰ ডিছপ্লে ৰিক্সা লগাই দিওঁ 1500-1600 খুব চিধি দাম চাওঁ আৰু কোৱালিটি খুব চিধি কিৰিয়া আছো। আৰু পেনিখন লওঁ আহে জাগিৰে পৰা নগাঁও লগাই দিওঁ মানে নাকামাও 1500-1600 লওঁ হ'লেও সেইব মানে কোৱালিটি কোন মানুহ কম দাম নহয় পেনিখন চাই আং নগাঁও বেছি জানানে পৰা আং নগাঁও লিখাই দিওঁ আগে ধাইচিং বেজিং নিচিনা ক'ব আৰু সেই পৰা পাৰা টাইম নাই 10 মিনিট আং নগাঁও টাউনত লিখি হ'ব আৰু এদিন লিগাইৰা জাগিৰত মানুহ। তো ফাইনেলি গাইজ আহি পালোঁ এতিয়া আমি নগাঁৱত, বিশেষকৈ ইয়াতে বহুতখিনি হ'লচেল দোকান হয় আৰু আমাৰ দোকান হয় আমাৰ দোকান সোমাই গৈ কামলা কৰিব লাগিব আৰু ইয়াত বহুতখিনি হ'লচেল দোকান আছে
মোবাইলে ডক্টর লোব আর সব কাম মোবাইল দশ ফোন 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 রিং হয় বডি চান্সেস হবে না রে বাসি লাগবে চান্স কেন 250 হ্যাঁ না বডি আম যে ফ্রি গেছে মান চালান না করে কম না বেগানে খুলে আমি এখানে খুলে না জায়গির পরা ইমান চালাও বাইক চালাই মানে ঠাও মুছে মানে অহা কারণ তো এইটাই হয় গাইস আমার জায়গাটাতে ঠিক করব পারো কিন্তু কি হবো দাম বললে লয় কিন্তু কোয়ালিটি ভাল নিদি এত কম দামতে ভাল কোয়ালিটি আর এইটু কম পাচ্ছে না এটা যে চার্জিং হয় তো ওয়ার্ড কেম টু হ্যাঁ এইটু ইয়ার পর লোক এনে গেছে সেটা চার্জ নেই না হওয়া নিছিল ঠিক আছে বুঝতে পারছেন না স্যার মো ফোন করে দোকানে নাকি রল জয়েন্ট আমার সঙ্গে কন্টেক্ট না কোনো নবগ্রহ মাল মগল নগর সব বিস্কুট গরম আমার সঙ্গে মাল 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 আর ওয়াই মাল একটা হার্ডি লাগবে যা তুমি খুঁজে গেলে আমি মাল বুট হয়ে গেলো মেন সিপিউ সিপিউ মেমোরি কথাটা হয়ে গেলে খাওয়া গেলো মেন এটি মাল যদি টিকিয়ে দেওয়া এটুকু কম থাকে আমার কোনো এটা আইভেনি বডি সব চেঞ্জ করে রাখবো কোডাল বডি লাগে আসবো আর নতুন নতুন তখন সেটা এটা চিংফুল সেটা পুব মাল রস্তকৃত আর পুব ফোন টাও পুব খুলেও এটা কোচিং সেটা পে মাল মরলাম বলি ফিটিং রিব আর নগরা যদি কম তার মানে যদি মোবাইল আজ নাম গেলে নগাঁও থেকে আর চিংড়ি জয়েন্ট নগর ফোন টেকিল ফোন লিবুংপুরা পাং লিখব তার লিবুং ফোন আর এটা আনলিং আর রহলি মেয়েদের ভিডিও কম ফোন আর নবুল মিঠাবতে আর সাবস্ক্রাইব কমেন্টে লাইক শেয়ারিং সো গাইজ আজি ভিডিওটো আজি এইখিনিতে সমাপ্ত কৰো যদি আপোনালোকে যদি ভিডিওটো চাই ভাল পাইছে তেতিয়া প্লিজ লাইক শ্বেয়ার কৰি দিব যদি আপোনালোকে নগাঁৱৰ পৰা আছে নগাঁৱৰ পৰা কমেন্ট কৰি দিব তো গাইজ বাই বাই আৰু লগ পাম এনেকুৱা ভাল ভাল ভিডিঅ' লৈ আজিলৈ এইখিনিতে সমাপ্ত কৰি বাই বাই গাইজ